गुरुत्वपूर्ण कथा যে এখন সিনেমায় 2022 চনৰ বেষ্ট ফিল্ম পাইছে কিবা পাইছে বহুত গিলা বটা পাইছে আৰু এই সিনেমাখন আমাৰ লৰাবিলাকে বিৰাট এনজয় কৰিব লৰাবিলাকে যিমান এনজয় কৰিব তাতকৈ ছোৱালীবিলাকে এক ইঞ্চি হলেও বেছিকে এনজয় কৰিব কিয় কৈছো এটা জানি লওক আমাৰ সমাজত কি হয় সাপোজ একেটা চাকৰি এজন লৰায়ো কৰে এজনী ছোৱালীয়েও কৰে আৰু চাকৰি কৰি लराजने अफिशर घर पाते दसटा बजिले और छालीजन घर पाते दसटा बजिले लराजन क्षेत्र कि कथ ठीक एक ना कि छालीजनी कम कर एक रात घर पाते दसटा बजे लगे लगे ऊरे पजरे कि मानव कबले आरम्भ कर रात कि कम थके सोसाइटी घूरी थके आम गाँव तो घटे तुम लोग गाँव तो घटे गोटे भारतवर्ष घटे আজি কেইবছৰমান আগতে কি হৈছিল ফেসবুকৰ এখন ফটো ভিখন ভাইৰেল হৈছিল সৰস্বতী পূজাৰ দিনা এজনী ছোৱালীয়ে মেখেলা চাদৰ পিন্ধি ৱাইন শপত মদ কিনি আছিল মন কৰিছে দেখা পাইছিল বিৰাট বিখ্যাত আছিল এখন ফটো এটা কথা মদটো শৰীৰৰ কাৰণে অনিষ্টকাৰী সেইটো আমি সকলোৱে জানো কিন্তু মদটো কেৱল পুৰুষৰ কেৱল নাৰীৰ কাৰণে অনিষ্টকাৰী নেকি পুৰুষৰ কাৰণে অৰ্থাৎ মদ খালে যদি বেয়া সেয়া ছোৱালীৰ কাৰণেও বেয়া আৰু লরার কারণে বেয়া কিন্তু লরাবিলাকে কই ওয়াইন শপত আরামসে মদ কিনে আছে তেতিয়া হলে প্রবলেম নাই কিন্তু ছোৱালী যদি কিনিব গৈছে তেতিয়া কিন্তু হাহাকার যে শেষ শেষ সব বরবাদ করে দিলে হয় তো সেইকারণে কইছো যে এখন সিনেমাত আমি এনেকুৱা কিছুমান চিন্তারে আসলে প্রতিবাদ করব লৈছো এনেকুৱা কিছুমান ভাবরে আমি প্রতিবাদ করব লৈছো আর সেইকারণে মই কইছো যে লরাবিলাকে যিমান ভাল পাবো তাতকৈ এক ইঞ্চি হলেও ছোৱালীবিলাকে বেছি ভাল পাবো তো আহা যিসকলে হাঁহিবলে ভাল পোৱা সকলকে নিমন্ত্রণ আর যখন হাঁহিবলে বেয়া পোয়া নাহিবা কারণ এখন সিনেমা চালে হাঁহি উঠিবই গতি হাঁহি ভাল পোৱা সকলকে আমি নিমন্ত্রণ জানালো আনকি যদিও বা এখন নাম গুরু প্রেম সগৌরবে সম্পূর্ণ আত্মবিশ্বাসে আমি শিক্ষাগুরু সকলের লগত ছাত্র ছাত্রী সকলে সিনেমাখন চোৱাৰ কারণে আমি অনুরোধ করল নকৰা চব গৰু আছে শিকা দিব।